আহক প্ৰিয় বন্ধুসকল, আমি অকণমান কবিতাৰ জগতলৈ যাওঁ। সন্ধিয়াৰে আকাশত জোনাকৰ সৈতে কথা পাতোঁ। মোৰ অনুভৱৰ কলমৰ পৰা নিৰ্গত হোৱা এটি স্বপ্ননীল কবিতা নিবিড় পৰাও। আকাশ, তুমি আহিবানে? আহিবানে তুমি? নীৰৱে কপনে কপনে সেউজীয়া নীলাভৰে পাৰে পাৰে, উকা উকা লগা মোৰ বুকুৰ ভাজে ভাজে এজাক নীৰৱ ভাল পোৱালৈ। আজি কতদিন হ'ল তোমাক নেদেখা, কুশলে আছানে তুমি? কৈছিলা নহয় তুমি এদিন আমাৰ ঘৰলৈ আহিবা। আহা না, বৰদৈচিলাৰ বতৰ চিলা ওলোৱা, তোমাৰ বিশাল বুকুৰ কিমান যে ফূৰ্তি লাগিব। তোমাৰ গাতে ৰৈ বহি থাকিম মই জোন জোনালী হৈ, কহুৱা মনত বহি মন খুলি কথা পাতিম। বহিৰাম দুজনীয়া চিতত দুয়ো একেলগে সংগোপনে যাত্ৰা কৰিম সপোনৰে বাটত। ভাল নালাগিবনে বাৰু? নাথাকিব কাহানিও শংকা, নিৰলে খুলিব পাৰিবা তুমি মোৰ মনৰ জপনা, স্পৰ্শ কৰিব পাৰিবা হৃদয়ৰ নিভৃত কথা। আহিবানে তুমি? আহিবানে? তোমাৰ এটি মিঠা হাঁহিত, এটি মৰম ভনা চকুৰ চাৱনিত মোৰ সপোনৰ বাগিচাত সজাৰ ফুল ফুলে, মন সাগৰত তোমাৰ ঢৌ খেলে। মন যায় মোৰ সেই ঢৌত সাঁতুৰি নাদৰি উটি ভাহি ফুৰিবলৈ। আহিবানে? আহিবানে আকাশ, মোৰ দুখৰ মোৰ হেঁপাহৰ চকু মুচিবলৈ? আহিবানে? আহিবানে তুমি?